जाय करो हम का हर बगुना का जा कर नहीं के पाम तुहार सोना रेनो हटा कौटी बार एक करो प्रणाम जनेगा पथर तीन निबिन नगा पहाड़ लुका गदा पानी पर मिचियाले लाइक है सर के सबादा डालिनी নমস্কার হেমন্ত আপোনালোক সকলোকে এটি ভাল লগা ভিডিঅ' সৈতে স্বাগতম জনাইছোঁ। আজি লৈ যাম আপোনালোকক গোলাঘাট জিলাৰ সমজিলা ধনশ্ৰী মহকুমাৰ অন্তৰ্গত বাৰগৈয়া গাঁৱলৈ। বাৰগৈয়া গাঁৱৰ এগৰাকী 3.5 বছৰীয়া শিশু, শিশুটিৰ পিতৃৰ নাম পীতাম্বৰ বৰুৱা আৰু মাতৃৰ নাম ৰুবি বৰুৱা। 1 নং বাৰগৈয়া অংগনবাদী কেন্দ্ৰত বৰ্তমান শিশুটি অধ্যয়ন কৰি আছে। শিশুটিৰ প্ৰতিভা দেখিলে আপোনালোকে নিশ্চয় আপ্লুত হ'ব। আজি মই আপোনালোকক পোনে পোনে এই মুহূৰ্তত শিশুটিৰ কাষলৈ লৈ যাব বিচাৰিছোঁ, গতিকে আহক আমি কাষলৈ যাওঁ। এয়া মোৰ সৈতে কণমানি দি আছে, তোমাৰ নামটো কৈ দিয়া। নমস্কাৰ, মোৰ নাম শ্ৰীমতী কাবাচী বৰুৱা। হয়, আৰু তোমালোকৰ গাঁওখনৰ নাম কি? বাৰঘৰীয়া গাঁও। বাৰঘৰীয়া গাঁও ন? তুমি আজি কাৰ বিষয়ে ক'বা? শংকৰদেৱৰ বিষয়ে। হয়, মই আজি শংকৰদেৱৰ বিষয়ে দুআষাৰ ক'ম। ফুল হ'লে ক্ষমা কৰিবা, জয় গুৰু শংকৰ হাৰ বাগুণা আকাৰ যা কাৰি নাহি কিয় পাম তোহাৰ চৰণ ৰেণু হাত কৌতি বাৰ এক কৰো প্ৰণাম। শংকৰদেৱৰ জন্ম হৈছিল 1371 চনত আহিন মাহৰ সংক্ৰান্তি শুক্ল দশমী তিথি বৃহস্পতিবাৰৰ দিনা। তেখেতৰ পিতৃ আছিল কুহুম্বৰভূঞা আৰু মাতৃ সত্যসন্ধিয়া। সৰুতে মাক দেউতাকক হেৰাব লগা হৈছিল, সেইবাবে বুঢ়ীমাক খেৰসূতীয়া লালন পালন কৰি ডাঙৰ দীঘল কৰিছিল। 12 বছৰ বয়সত মহেন্দ্ৰ কণ্ডলক নাম লগাই দিছিল। তেওঁ কিন্তু বৰ মেধা ছাত্ৰ আছিল। আকাৰিকা নোহোৱাকৈ এটা কবিতা ৰচনা কৰি মেধা শক্তিৰ পৰিচয় দিছিল। কবিতা তেনেধৰণে কৰতল কমল কমল দলনা নাভৱ দব গহনা বনহা নাই ইত্যাদি। তেখেতে অতি কম সময়ৰ ভিতৰতে 14 শাস্ত্ৰ 18 প্ৰণ পঢ়ি শেষ কৰি পাণ্ডিতৰ পৰিচয় দিছে। তেওঁ কুটা খাৰ গৰু সিংহধৰ বগৰাই দিব পাৰিছিল। শংকৰদেৱ একাধাৰে এজন সাহিত্যিক, নাট্যকাৰ, সুৰকাৰ, গীতিকাৰ, বাদকাৰ, জনে গুণাধীন মহাপুৰুষ। প্ৰায় 120 বছৰ জীয়াই থকাৰ পাছত 1400 নৱশকত কোচবিহাৰৰ মধুপুৰ হাতত ইহলীলা সম্বৰণ কৰে। জয় গুৰু শংকৰদেৱ, জয় গুৰু মাধৱদেৱ, নমস্কাৰ।